হাই বন্ধুসকল, আজি লৈ আহিছোঁ আপোনালোকৰ কাৰণে এটা প্ৰাইভেট জব। অতি সুন্দৰ খবৰ, ফ্লিপকাৰ্ট ৰিক্ৰুটমেণ্ট 2022 ফ্লিপকাৰ্ট কোম্পানীত পদ মুকলি হৈ আছে। পেকিং আৰু এক্সিকিউটিভৰ ভেকেঞ্চি খালী হৈ আছে। দৰমহা 15,000 পৰা 20,000 টকালৈকে হ'ব আৰু কোনো এক্সপিৰিয়েঞ্চৰ দৰকাৰ নাই, এক্সপিৰিয়েঞ্চ নালাগে এপ্লাই কৰিবলৈ হ'লে। গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে, কি কোৱালিফিকেশ্যন লাগিব বা ক'ত ওলাইছে জবটো, জবৰ লোকেশ্যনটো ক'ত হ'ব, সকলোখিনি আলোচনা কৰিম কম সময়ৰ ভিতৰতে। গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। ফ্লিপকাৰ্ট পেকিং অপাৰেশ্যন এক্সিকিউটিভৰ ভেকেঞ্চি খালী হৈ আছে। আণ্ডাৰগ্ৰেজুৱেট অৰ্থাৎ আপোনালোকে 12 পাছ কৰিলে এপ্লাই কৰিব পাৰিব ফ্লিপকাৰ্টৰ জবটোৰ কাৰণে। আৰু ইয়াৰ লোকেশ্যন যোৰহাটতে আপোনালোকে জবটো কৰিব পাৰিব। এপ্লাই কৰিব লাগিব 5 নৱেম্বৰ 2022 আগত, অৰ্থাৎ 5 নৱেম্বৰ আপোনালোকে তাৰ আগতে এপ্লাই কৰিব লাগিব 2022। আৰু চেলাৰী দিয়া হ'ব, পে' কৰা হ'ব মন্থলি 13,000 পৰা 18,000 টকালৈকে। আৰু আপোনালোকে অভাৰ টাইম কৰি পেলাই আপোনালোকে 15,000 পৰা 20,000 টকা ইনকাম কৰিব পাৰিব আৰামছে মাহটোত। দিয়া আছে, আপোনালোকে চাই ল'ব এইবোৰ ভালকৈ। ডিছক্ৰিপশ্যনত মই লিংকবোৰ দি দিম। আৰু ইয়াত মই ক'লোৱে পেকিং আৰু অপাৰেশ্যন এক্সিকিউটিভৰ ভেকেঞ্চি হয়, যোৰহাট আছাম। 12 পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। পোষ্ট পেকিং আৰু অপাৰেশ্যন এক্সিকিউটিভ ৱৰ্কিং এৰিয়া যোৰহাট আছাম, অসমৰ যোৰহাটত ওলাই আছে। আৰু এডুকেশ্যন 12 পাছ বা আণ্ডাৰগ্ৰেজুৱেট। আৰু ডিপাৰ্টমেণ্ট অপাৰেশ্যন বেংক অফিচ, ই-কমাৰ্চিয়েল ৰিটেইল চেলছ। আৰু জব ৰুল, কিছুমান ৰুল আছে আপোনালোকৰ, ইয়াত ৰুলবিলাক মানিব লাগিব। আৰু পঢ়ি চাব গোটেইখিনি আপোনালোকে ভালকৈ, যেনেকৈ ইয়াত পেকিং, শ্বৰ্টিং, স্কেনিং, লোডিং, আনলোডিং এইবিলাকৰ কাম হ'ব। আৰু নলেজ MS এক্সেল, মেইলিং উইল প্ৰেফাৰেঞ্চ, তেতিয়া প্ৰেফাৰেঞ্চ দিয়া হ'ব। যদি নলেজ MS এক্সেল অৰ্থাৎ কম্পিউটাৰ MS এক্সেল জানে, কম্পিউটাৰ জানে, তেতিয়া বেছি প্ৰেফাৰেঞ্চ দিব। আৰু আপোনালোকে চাই ল'ব ভালকৈ গোটেইখিনি। আৰু চিলেকশ্যন ক্ৰাইটেৰিয়া পেকাৰ অপাৰেশ্যন জব 12 পাছ হ'লে এপ্লাই কৰিব পাৰিব। এইটো বাৰে বাৰে লিখা আছে। নলেজ থাকিব লাগিব আপোনালোকৰ, অসমীয়াটো জানিব লাগিব ভালকৈ, লোকেল লেংগুৱেজ। আৰু ফেষ্টিভেল ছেশ্যন বা স্পেচিয়েল ডে' হ'লে তেতিয়া অভাৰ টাইম ডিউটি পৰিব। আপোনালোকে এইবিলাক জানেই আৰু ফ্লিপকাৰ্টৰ কথা। জবটো হ'ল ফুল টাইম আৰু চেলাৰী 15,000 পৰা 20,000 হৈ যাব পাৰ মান্থ। মই কৈছিলোঁ প্ৰথমত, আপোনালোকে যদি অভাৰ টাইম কৰে, অভাৰ টাইম পে' আপোনালোকক অভাৰ টাইম পে' কৰা হ'ব। আৰু ফ্ৰেছাৰ্ছে এপ্লাই কৰিব পাৰিব, কোনো এক্সপিৰিয়েঞ্চৰ দৰকাৰ নাই ইয়াত। সেই এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অনলাইন মাধ্যমেৰে এপ্লাই কৰিব পাৰিব। মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে তালৈকে আহিব, তাতে আহি পেলাই এপ্লাই কৰিব। আৰু আপোনালোকে যেতিয়া এপ্লাই লিংকটোত ক্লিক কৰিব এপ্লাই কৰিবলৈ, তেতিয়া এনেকুৱা এখন পেজ খোল খাব। আপোনালোকে ইয়াত আহিব, ফাৰ্ষ্ট নেম, লাষ্ট নেম, আপোনালোকে এইবিলাক ফিল আপ কৰি দিব, ইমেইল এড্ৰেছ দিব, ফোন নম্বৰ দিব, হাই কোৱালিফিকেশ্যন দি দিব, ইয়াত 12 পাছ বুলি দিব আপোনালোকে। আৰু এজ কিমান হ'ল বয়সটো দি দিব, টোটেল ৱৰ্ক এক্সপিৰিয়েঞ্চ, প্ৰেফাৰেড লোকেশ্যন আপোনালোকে দি দিব এইবিলাক। আৰু দি পেলাই তলত আপোনালোকৰ ৰিজিউমখন আপলোড কৰিবলৈ আহিছে, আপোনালোকে অৰ্থাৎ বায়'ডাটাখন আপোনালোকে ইয়াত আপলোড কৰিব লাগিব। মেক্সিমাম 5 MB ভিতৰত আপোনালোকে ইয়াত দি দিব, PDF বনাই পেলাই আপলোড কৰি দিব। সেইটো আপলোড ৰিজিউম যে লিখা আছে আপোনালোকে তাত আপলোড কৰি দিব ধুনীয়াকৈ, আৰু সকলোবোৰ শুদ্ধকৈ দি দিব। গতিকে বন্ধুসকল, ভিডিঅ'টো আজি ইমানেই আছিলে। যদি চাই ভাল লাগিলে লাইক এটা কৰি দিব, আৰু কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰিব। সকলো ধৰণৰ জব আপডেটৰ পাবলৈ আপোনালোকে প্ৰাইভেট জব আৰু গভৰ্ণমেণ্ট জব আপোনালোকে সকলোবোৰ পাই থাকিবলৈ আমাৰ আছাম ৰিক্ৰুটমেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ। জয় আই অসম।